ডেডলাইন 31 অক্টোবর সিটি বাসলৈ পরিবহন বিভাগৰ এখন নোটিশ গুৱাহাটীৰ সকলো সিটি বাসত থাকিব লাগিব এটা বিশেষ মেছেজ হয় শেহতীয়াকৈ সিটি বাসক লৈ চলি থকা বিভিন্ন বিতৰ্কৰ মাজতে মহানগৰ জিলা পৰিবহন বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা গুৱাহাটীৰ সকলো সিটি বাসতে থাকিব লাগিব ই-টিকেটিংৰ মেছেজ জিলা পৰিবহন বিভাগে নিৰ্ধাৰণ কৰি দিয়া মূল্যতহে যাত্ৰীৰ পৰা সংগ্ৰহ কৰিব পাৰিব বাছৰ ভাড়া এক নৱেম্বৰৰ পৰা কাৰ্যকৰী হ'ব এই নিয়ম ই-টিকেটৰ যিটো ব্যৱস্থা কৰিব সেইটো আমি সম্পূৰ্ণৰূপে সহযোগ কৰিছোঁ ই-টিকেট হ'ব লাগে কাৰণ তেওঁলোকে যিকোনো এটা ভাড়া নিৰ্ধাৰণ কৰি গ্ৰাহকক মাধমাৰ দিয়ে সেইকাৰণে কৈছোঁ ই-টিকেট হ'লে তেওঁলোকে সেই মাধমাৰটো দিব নোৱাৰিব গ্ৰাহকক আৰু লগতে আমাৰ এটা সুস্থ এটা বাতাৱৰণ সৃষ্টি হ'ব সদায় কাজিয়া দেখোঁ চিটি বাছত উঠিলেই সদায় কাজিয়া দেখোঁ সেইকাৰণে কৈছোঁ যে ই-টিকেট হ'ব লাগে অতি সোনকালে হ'ব লাগে আৰু আমি জনসাধাৰণে ই-টিকেট হোৱাটো বিচাৰোঁ চিটি বাছবিলাকত যদি ই-টিকেটৰ ব্যৱস্থা কৰে আমাৰ বহুত সমস্যাৰ সৃষ্টি হ'ব আমি কোনে চাতে আমি এই বস্তুটো সমৰ্থন কৰিব নোৱাৰোঁ আমাৰ এটা দৈনন্দিন জীৱনত এটা গাধ মৰণ পৰিব কাৰণ ই-টিকেটত এটা আমি টেক্স দিব লাগিব সেই টেক্সটোৱে আমাক এটা আমাক বিপদত পেলাব আৰু তাৰ টিকেটৰ মূল্যটো বেছি হ'ব বাধ্যতামূলক হ'ব এই নিয়ম 31 অক্টোবৰৰ ভিতৰত সকলো চিটি বাছতে কাৰ্যকৰী হ'ব লাগিব এই ব্যৱস্থা অন্যথা মহানগৰীৰ ৰাজপথত চলাব নোৱাৰিব চিটি বাছ মহানগৰ জিলা পৰিবহণ বিভাগৰ এই নিৰ্দেশনাৰ পিছতে প্ৰতিক্ৰিয়া চিটি বাছৰ চালক তথা মালিক সন্থাৰ আমি বিচাৰিছিলোঁ আমি বিচাৰোঁ কাৰণে আমি ধৰক গোটেইখিনি বস্তু মেচিন যিবিলাক আছে আমি ঠিক ঠাক কৰিছোঁ তাৰপিছত আমি পৰিবহণ বিভাগক কৈছোঁ যে এইটো ইমপ্লিমেণ্ট কৰি যিখন চাৰ্কুলাৰ দিব লাগে সেই চাৰ্কুলাৰখন দিবলৈ কোৱা হৈছিল প্ৰায় গোটেইখিনি মেচিন আহি পাইছে মেচিনবিলাকৰ লগতে ট্ৰেইনিং হৈ আছে চাওঁ এই যদি 15 দিনৰ ভিতৰত চবখিনি ট্ৰেইনিং হয় আমি 1 তাৰিখৰ পৰা আশা ৰাখিছোঁ এইটো ফুল্লি ইমপ্লিমেণ্ট হ'ব এই 900 চিটি বাছ আছে 900ৰ ভিতৰত 150-200মান কেতিয়াবা বেয়া হৈ থাকে 600মান চলে কোনো যাত্ৰীয়ে তেওঁলোকে কোনো আৰ্গুমেণ্ট কৰাৰ ৰাস্তা নাথাকিব যিহেতু ইয়াতে ফিট কৰা আছে তেওঁলোকৰ মতে হ'ব এইটো আপোনাৰ মেচিন মেচিনটো ধৰক ইয়াতে যোন য'ত যাব চাপ'জ এইটো হ'ল গোস্বামী চাৰ্ভিচ গোস্বামী চাৰ্ভিচৰ কোনোবা নুনমাটি যাব ইয়াতে যেতিয়া সেই নুনমাটি মাৰি দিলে লগে লগে টিকেটটো ওলাব তাততো আৰু কোনো আৰ্গুমেণ্টৰ কথাই প্ৰশ্ন নুঠে বৰ্তমান যুগত এইটো সকলোৰ কাৰণে ভাল বস্তু ইয়াত কোনো টেক্স নাই আগতে যদি কোনোবা কণ্ডাক্টৰে বেছি পইচা লৈছিল ইয়াততো ল'ব নোৱাৰিবতো শেহতীয়াকৈ মহানগৰীত বৃদ্ধি পালে চিটি বাছৰ ভাড়া বাছত উঠিলেই যাত্ৰীয়ে দিব লাগিব 10 টকা 14 ছেপ্টেম্বৰতে প্ৰকাশ পোৱা অধিসূচনা অনুসৰি চিটি বাছ ভাড়াৰ নতুন নিৰীখসমূহ 5ৰ পৰা 9 কিলোমিটাৰ পৰ্যন্ত 15 টকা 9ৰ পৰা 3 কিলোমিটাৰ পৰ্যন্ত 18 টকা আৰু 13ৰ পৰা 17 কিলোমিটাৰ পৰ্যন্ত 22 টকা 17ৰ পৰা 21 কিলোমিটাৰ পৰ্যন্ত 28 টকা আৰু 21ৰ পৰা 25 কিলোমিটাৰ পৰ্যন্ত 30 টকা এতিয়া প্ৰশ্ন হয় পৰিবহণ বিভাগৰ সকলো নিয়মক জলাঞ্জলি দি ৰাজপথত দৌৰি থকা একাংশ চিটি বাছে এই নিয়ম কিমান কাৰ্যকৰী কৰিব সেয়া আমি 30 অক্টোবৰলৈ এৰিলোঁ কেমেৰাত মলয়ৰ সহযোগত সঞ্জয় হাজৰিকাৰ ৰিপৰ্ট প্ৰথম খবৰ